কল এই মানে ঘপককে আহি মোৰ জিমত দুজন সদস্য ওলালেহি, এইটো জিম মাৰিবলৈ অহা নাই আৰু তেওঁলোকক মই চেহেৰাকেইটা দেখুৱাইছো। এয়া হ'ল হোমেন, মোৰ একেবাৰে নিজৰ জেঠাই পিতেক, আৰু এয়া হ'ল আমাৰ বুবুল, বুবুল কোঁৱৰ একেবাৰে মোৰ নিজৰ মাহী, মাহী ল'ৰা, আমাৰ মাৰ ভনীয়েকৰ ল'ৰা, এইটো হৈছে জেঠাই ল'ৰা। আৰু দুইজনৰ স্বাস্থ্য চাওক আপোনালোকৰ কি সুন্দৰ সুস্থ, কষ্ট কৰি বনাইছে এইকেইটা, আৰু আমি কষ্ট কৰি ইয়াত খহাইছো। এইটো এটা ফ্ৰেণ্ডসকলৰ কথা কওঁ, এই কষ্ট কৰি খহাইছো, এইবিলাক কষ্ট কৰি বনাইছে, কিন্তু একে মাকৰ পিতেক বুলি ক'ব পাৰি আমাৰ তিনিটাকে, একে মাকৰে পিতেক, কাৰণ ই মোৰ জেঠাই ল'ৰা, ই মোৰ মাহী ল'ৰা, গতিকে একে মাকৰে পিতেক আমাৰ তিনিটা স্বাস্থ্য। মই যদি হেৰি হৈ থাকিলোহেঁতেন, সিহঁতৰ নিচিনাকৈ থাকিলোহেঁতেন, মোৰ এনেকুৱা হ'ল, কিন্তু এতিয়া অন্তত কমাই ৰাখিছোঁ। এইটোতো লুকুৱাবলৈও জেগা নাই, এইটো লুকুৱাবলৈ একো সুবিধাই নাই আৰু, কি বুলি ক'ব একো নকয়। এতিয়া মানে ৰুমালখন মাৰি এক্সাৰচাইজ কৰিবলৈ আহিছোঁ বুলি দেখুৱাইছে, কিন্তু মই আকৌ মোৰ জিমটো বদনাম হ'ব দিব নোৱাৰো, গতিকে এয়া চব অৱস্থাটো হ'ল। ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল গৌতম বৰা ব্লগছ। ফ্ৰেণ্ডছসকল, দেখিছে নহয় কিমান ঘামি আছোঁ, আজি বহুত বেছি গৰম, আৰু বৰ্তমান মই আছোঁ জিমত, দেখিছে নহয় জিম একেবাৰে খালী, অকল আমাৰ এয়া এজন আহিছে, এজন ষ্টুডেণ্ট আহিছে, আৰু এয়া মই বাহিৰলৈ দেখুৱাইছোঁ কিমান বেছি ৰ'দ দি আছে এতিয়াও। এতিয়া জিমৰ ল'ৰাবোৰ প্ৰায় 3:30 বজাতে আহে, এতিয়া 5 বাজিব হ'ল, কিন্তু এতিয়ালৈকে ল'ৰা আহি পোৱাহি নাই, কাৰণ আজি বহুত বেছি গৰম। এতিয়া 5 বজালৈকে 37 ডিগ্ৰী চলি আছে মানে তাপমাত্ৰা, গতিকে বহুত বেছি গৰম হৈছে কাৰণে ল'ৰাবোৰ আহিব, অকণমান দেৰিকৈ আহিব। এতিয়া কথা হ'ল ফ্ৰেণ্ডছসকল, আজি মই ভিডিঅ'টো বনাবলৈ লোৱা কাৰণটো হৈছে, আজিকালি এটা খুব বেছি মানে ফ্লট এটা ট্ৰেণ্ড চলি আছে, আৰু সেইটো হৈছে মানে জানেই আজিকালি প্ৰায় মানুহে গুগল পে', ফোনপে' এইবিলাক ইউজ কৰি আছে, আৰু ব্যৱসায় লাইনতে হওক বা যিকোনো ক্ষেত্ৰতে, আৰু সেই মানে মোৰ লগত এতিয়ালৈকে দুবাৰ হৈছে, আৰু সেইকাৰণে মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে এই কাৰণটো কি। এতিয়ালৈকে মোৰ লগত দুবাৰ হৈছে, হয়তো আপোনালোকৰ লগতো হ'ব পাৰে, বা হৈছেও কিজানি ঠিক নাই কাৰোবাৰ লগত। মানে এতিয়া কি হ'ল, ফোনপে'টো বা গুগল পে'টো পৰাপক্ষত খোলাৰ লগে লগে আমি কি কাৰণে খুলিছোঁ, কিয় খুলিছোঁ, এই ধৰক এতিয়া মই জিমৰ কাৰণে ফোন গুগল পে'টো খুলিলোঁ, কোনোবাই দোকানৰ কাৰণে, কোনোবাই কিবা কাৰণে, আৰু এই নাম্বাৰটো যে দিয়া হয়, এই নাম্বাৰটোৰ সম্পূৰ্ণ ডিটেইলছ থাকে। এতিয়া মোৰ জিমটোৰ নাম হৈছে ইউনিভাৰ্চেল জিম, গতিকে মোৰ নাম্বাৰটো হেক কৰাৰ লগে লগে তাত ওলাই পৰে যে ইউনিভাৰ্চেল জিমৰ এইটো নাম্বাৰ। আৰু মোৰ লগত এতিয়ালৈকে দুবাৰ হৈছে, মানে এনেকুৱা এটা কাহিনী হৈছে, মোক আজি হৈছিলে এইটো কাৰোবাৰ, আৰু আগতে এদিন হৈছিলে, ফোন আহে ৰাতিপুৱা মোৰ প্ৰায় 10:30 বজাতে ফোন আহিছে। ফোন আহি কৈছে যে ছাৰ আপ, হিন্দীত কথা পাতিছে, ছাৰ আপ ইউনিভাৰ্চেল জিমাৰ হে, মোৰ হা আগতে পাই থৈছোঁ, সেইকাৰণে মই অকণমান গম পাইছিলোঁ, হা তেওঁ কৈছে মেৰা এক লড়কা হে আপকা জিম মে জায়েগা এডমিশন কৰবানে কে লিয়ে, আপকা বতাইয়েতো কেচা হে, কেচা এডমিশন বেগেৰা চব কেচা হে। মই ক'লোঁ যে এডমিশ্যন মোৰ কি কথা কি বতৰা, মই প্ৰচেছখিনি কৈ দিয়াৰ পিছত যেতিয়া গম পালোঁ, মই সুধিছোঁ আপুনি ক'ৰ পৰা কৈছে, তেতিয়া তেওঁ কৈছে যে মই মেডিকেলৰ পৰা কৈছোঁ, ওচৰৰ মেডিকেলৰ পৰা। মই বোলো কোনখন মেডিকেল, এতিয়া কৈছে আৰু আপোনালোকৰ ওচৰৰ মেডিকেল, হিন্দীতে কৈ আছে, মইতো অলৰেডি গম পাইছোঁৱেই। তাৰপিছতে ক'লে ঠিক আছে, মই মোৰ ল'ৰাটো ইভিনিঙৰ পৰা আজি জিমত পঠিয়াম, গতিকে তাৰ এডমিশ্যনটো মই কৰাই দিব বিচাৰিছোঁ। মই ঠিক আছে কৰক, বোলে আপোনাৰ এইটো নাম্বাৰতে গুগল পে' হ'বনে, সুধিছে, বহুত বেছি গৰম চক, আপকা ইচি নাম্বাৰ পৰা গুগল পে' হে কিয়া অনলাইন ট্ৰেঞ্জেকশ্যন হ'ব, বোলো হা ঠিকহে হৈ যায়গা, ঠিক হে বুলি কৈ ফাৰ্ষ্ট টাইম মোক 10 এটা পঠালে, 10 পঠালে, তাৰপৰা ফোন কৰিছে, ছাৰ ইয়ে হয় না আপকা 10 rupees হম অভি ডাল দিয়ে, বোলো হা হে। তাৰপিছত মোক ক'লে পেকেজ ছিষ্টেমত, মই ক'লোঁ 5000 দিব লাগিব, তেওঁ মোক 5000 পঠিয়াই দিলে, কিন্তু 5000 পঠিওৱা নাই, 50000 পঠিয়াইছে, আৰু 2 মিনিটৰ পিছতে মোক কৈছে ছাৰ আপ চেক কৰি লিজিয়ে মে 5000 দি দিয়া। তাৰপৰা মই চাইছোঁ 50000 সোমাই আছে, তাৰপৰা লগালগ আকৌ ফোন কৰি কৈছে ছাৰ গলতি হৈ গা, বহুত বৰা গলতি হৈ গা, আপকে হাপে আপ দেখ লিজিয়ে না কিতনা কিতনা ঘোচায়, বোলো 50000 দে দিয়া আপ। তাৰপৰা কৈছে বহুত বৰা গলতি হৈ গা, প্লিজ ছাৰ আপ মেৰে কো বাকী 45000 ৰিটাৰ্ণ কৰি দিছে, বোলো ঠিক হে আপকা লড়কা আয়েগা শ্যাম কো হাম মে উচকে হাথ মে দে দুঙ্গা, নহলে আপ খুদ আইয়ে লেকে যাইয়ে।
এদে বুলি কোৱাৰ পিছত নাই নাই ছাৰ মেৰা বহুত প্ৰব্লেম হে আমুক তামুক কিবা কিবি কৈছে। লাষ্টত মই তেওঁক মানে গালি পাইছোঁ এনেকুৱা এনেকুৱা ফ্ৰড কৰিব আহিছোঁ বা কিবা বুলি কৈ গালি পৰাৰ লগে লগে ফোনটো কাটি থৈ দিলে। গতিকে ফ্ৰেণ্ডছসকল মই এই ভিডিঅ'টো এইকাৰণেই বনাইছোঁ যে মোৰ আগতেও এদিন এনেকুৱা হৈছিলে মানে 1000 দিওঁতে 10000 দি দিয়ে। আৰু আপোনালোকে এইটোৱে চাব যে নেক্সট যেতিয়া মানে আপোনাৰ যিটো একাউণ্ট নাম্বাৰ থাকে একাউণ্ট নাম্বাৰটো লাষ্টৰ নম্বৰকেইটা চাব, এইকেইটাটো এনেকৈ আমাৰ হেৰি ক্ৰছ মৰা থাকে কিন্তু একাউণ্ট নাম্বাৰটোৰ লাষ্টৰ নাম্বাৰকেইটা আপোনাৰ নহয়। আৰু বহুত মানুহে নাচায় আৰু যাৰ একাউণ্টত পইচা থাকে সি লগালগ ৰিটাৰ্ণ কৰি দিব, যেনেকৈ আজি 45,000 দিব লাগে তেনেকৈ দিব লাগে। এই মানে এইটো এতিয়া ছিষ্টেম চলি আছে, গতিকে সাৱধান হ'ব। মোৰ লগত হোৱা নাই আৰু নহয়ো, গতিকে আপোনালোকৰ লগতো যাতে নহয় তাকেই উদ্দেশ্য কৰি মই আজি এই ভিডিঅ'টো বনালোঁ। বাই বাই।